গুৱাহাটী প্ৰেছ ক্লাবৰ সোণালী জয়ন্তী বৰ্ষৰ প্ৰস্তুতি টুংগত উঠিছে। এই মুহূৰ্তত জনাইছো শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰতে বিশেষ অনুষ্ঠান সোমবাৰে উদযাপন কৰা হ'ব সোণালী বৰ্ষৰ অনুষ্ঠান আৰু সোমবাৰে পুৱাৰে পৰা আৰম্ভ হ'ব সোণালী জয়ন্তীৰ কাৰ্যসূচী। পুৱা প্ৰেছ ক্লাবৰ বাকৰিতে স্মৃতি তৰ্পণ, পতাকা উত্তোলন, সন্ধিয়া শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰতে বিশেষ অনুষ্ঠান, চাৰি জ্যেষ্ঠ সাংবাদিকক প্ৰদান কৰা হ'ব জীৱনজোৰা সাধনা সন্মান আৰু সম্বৰ্ধনা জনোৱা হ'ব গুৱাহাটীৰ জ্যেষ্ঠ সাংবাদিকসকলক। বশিষ্ঠত আবণ্টিত ভূমিৰ আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীয়ে। ভাৰ্চুৱেলি কলাক্ষেত্ৰৰ পৰাই কৰিব আধাৰশিলা স্থাপন আৰু সোণালী জয়ন্তী উপলক্ষে সাংস্কৃতিক সন্ধিয়াৰো আয়োজন কৰা হৈছে। গুৱাহাটী প্ৰেছ ক্লাবে এইবাৰ সোণালী জয়ন্তী বৰ্ষত হৈ দিছে আৰু আমি আপোনালোকক জনাবলৈ পাই অত্যন্ত সুখী যে অহা কাইলৈ আমি সোণালী জয়ন্তী বৰ্ষৰ উদ্বোধনী অনুষ্ঠানটো আয়োজন কৰিছোঁ। প্ৰথমতে ৰাতিপুৱা গুৱাহাটী প্ৰেছ ক্লাব প্ৰাংগণত পতাকা উত্তোলন আৰু স্মৃতি তৰ্পণেৰে অনুষ্ঠানৰ শুভাৰম্ভ কৰা হ'ব। আবেলি 4 বজাত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত আমাৰ উদ্বোধনী মুকলি সভাখন অনুষ্ঠিত হ'ব। এই সভাখনত আমি ৰাজ্যখনৰ 4 জন অতি শ্ৰদ্ধাৰ বিশিষ্ট বৰ্ষীয়ান সাংবাদিকক আমি জীৱনজোৰা সাধনা সন্মান জনাম। তাৰ লগতে ৰাজ্যখনৰ গুৱাহাটীস্থ যিখিনি জ্যেষ্ঠ সাংবাদিক আছে, বহু সাংবাদিক ইতিমধ্যে আমাৰ কৰ্মগত হৈ থকা নাই, অৱসৰ গ্ৰহণ কৰিছে, তেওঁলোকক আমি বিশেষভাৱে সম্বৰ্ধনা জনোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ।